সন্মানীয় গৃহমন্ত্ৰী আমাৰ সকলোৰে প্ৰেৰণা আৰু আদৰ্শৰ প্ৰতীক অমিত শ্বাহ ডাঙৰীয়া আমাৰ সকলোৰে শ্ৰদ্ধাৰ ভাৰত চৰকাৰৰ সন্মানীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আমাৰ সকলোৰে আদপতি ভৱেশ কলিতা ডাঙৰীয়া অসম গণ পৰিষদৰ সভাপতি অতুল বৰা ডাঙৰীয়া ইউ পি পি এলৰ সভাপতি প্ৰমোদ বড়ো ডাঙৰীয়া আমাৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়া ডাঙৰীয়া অসমৰ প্ৰভাৰী আৰু আমাক সকলোকে মাৰ্গদৰ্শন কৰি অহা ৰাষ্ট্ৰীয় উপ সভাপতি বৈজ্ঞয় পাণ্ডা ডাঙৰীয়া আমাৰ প্ৰভাৰী প্ৰৱন শৰ্মা ডাঙৰীয়া উপস্থিত ৰাইজ আইসকল যুৱক যুৱতী বন্ধু বান্ধৱীসকল আৰু সন্মানীয় সুধিবৃন্দ আজিৰ পৰা এবছৰ পূৰ্বে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখন দ্বিতীয়বাৰৰ বাবে গৌৰৱেৰে শাসনলৈ উভতি অহাৰ পিছত আজি আমি এটা বছৰ সম্পূৰ্ণ কৰিলোঁ অসমৰ ৰাইজৰ মৰম আৰু আদৰেৰে যোৱা এটা বছৰ প্ৰতিটো দিন প্ৰতিটো ক্ষণ প্ৰতিটো সময় অসমৰ ৰাইজৰ বাবে কাম কৰিবলৈ আমি চেষ্টা কৰিছিলোঁ ভাৰতবৰ্ষৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দেখুওৱা সেন্দুৰীয়া আলিৰে খোজকাঢ়ি অসমখনক এক বৈভৱশালী ৰাজ্যৰূপে প্ৰতিষ্ঠা কৰাৰ বাবে তিনিশ পঁয়ষষ্ঠিটা দিন মোৰ আৰু মোৰ মন্ত্ৰীসভাৰ সতীৰ্থসকলে আমাৰ বিধায়কসকলে নিষ্ঠাৰে সৈতে কাম কৰিছিল আজিৰ এই মুহূৰ্তত অসম মন্ত্ৰীসভাৰ প্ৰতিগৰাকী সন্মানীয় মন্ত্ৰী আৰু মোৰ সতীৰ্থ বিধায়কক মই ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ ৰূপ কোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই গাইছিল চিৰসুন্দৰে ধৰিব খুজিছে বিশ্ব জনতা ৰূপ নবীন গন্ধে নবীন বৰ্গে জনজীৱনৰ মন্ত্ৰ জাগিছে তন্ত্ৰ জাগিছে আকাশে আকাশে বিয়পি পৰিছে নবজীনের ধূপ আজি জনতার কি চকুত স্বর্ণ জুটি জ্বলে আজি জনতার মন ফুলনি সুশোভিত ফুলে ফুলে আজি জনতাই পরশ পালে হরস পালে নবশিরণের গান গালে মনেরে প্রাণে চিনি স্বরূপ নতুন পৃথিবী গড়িবলে আজি ধৰিছে শিল্পীরূপ দুই হাজার চৈধ পৰা প্রধানমন্ত্রী নৰেন্দ্ৰ মোদী ডাঙরিয়ায় ভারতবর্ষ বিশ্বগুৰুৰ পথলৈ লৈ যোৱাৰ বাবে প্ৰচেষ্টা কৰিছে আজি স্বাধীনতাৰ পিছত অনা কংগ্ৰেছী চৰকাৰ এখন দ্বিতীয়বাৰলৈ শাসনলৈ উভতি অহাৰ প্ৰথম উদাহৰণ ভাৰতীয় জনতা পাৰ্টী পৰা আমাৰ চৰকাৰখনক নেতৃত্ব দিয়া সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াকো মই কৃতজ্ঞতা আগবঢ়াইছোঁ শ্ৰদ্ধা ৰাইজ আজি আমাৰ মাজত এনেকুৱা এগৰাকী ব্যক্তি উপস্থিত আছে যি সত্ৰৰ ধাৰা বিলুপ্ত হবলৈ পাইছিল এইগৰাকী মহান নেতা আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰচেষ্টাত আজি পাঁচশ বছৰীয়া বাবৰৰ ৰাজত্বৰ সামৰণি মাৰি আজি প্ৰভু শ্ৰীৰামৰ ভব্য মন্দিৰ আজি অযোধ্যাত নিৰ্মাণ হব আৰম্ভ কৰিছে আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অমিত শ্বাহ ডাঙৰীয়াই দেখুৱাই যোৱা পথেৰে আজি আমি আগুৱাই গৈছোঁ মই গৌৰৱ অনুভৱ কৰোঁ যে অমিত শ্বাহ ডাঙৰীয়াৰ প্ৰচেষ্টাত আৰু প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ আশীৰ্বাদত আজি বড়ো চুক্তি স্বাক্ষৰিত হ'ল কাৰ্বি চুক্তি স্বাক্ষৰিত হ'ল আৰু নব্বৈ দশকৰ পিছত অসমৰ বুকুৰ পৰা অশান্ত অঞ্চল আইন আজি নোহোৱা হ'ল আজিৰ এই মুহূৰ্তত অসমবাসী ৰাইজক আগুৱাই যাবলৈ প্ৰেৰণাৰ বাবে অমিত শ্বাহ আৰু আমাৰ আদৰৰ গৃহমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়াক ধন্যবাদ আৰু অভিনন্দন জনাইছো শ্ৰদ্ধা ৰাইজ যোৱা এটা বছৰ আছিল পৰিশ্ৰমৰ বছৰ যোৱা এটা বছৰ অপৰাধ আৰু অপৰাধীক মুক্ত কৰাৰ বাবে এক যুদ্ধৰ সময় মই গৌৰৱেৰে সৈতে ক'ব খোজো যে বিগত এটা বছৰত আমি চাৰে পাঁচশ কোটি টকাতকৈ অধিক ড্ৰাগছ আমি জব্দ কৰিব পাৰিছোঁ অসমক ড্ৰাগছ মুক্ত কৰিব পাৰিছোঁ গৰু খুটিতে হওক লাণ্ডিঙতে হওক লাহৰি যানতে হওক আমি অসমৰ খিলঞ্জীয়া মানুহৰ বাবে কাম কৰি অসমৰ খিলঞ্জীয়া জনসাধাৰণৰ মাজত আত্মবিশ্বাসৰ এক নতুন অধ্যায় আমি নিৰ্মাণ কৰিবলৈ সক্ষম হৈছিলো শ্ৰদ্ধা ৰাইজ আজি অসমৰ পৰা গড়ৰ চিকাৰ নোহোৱা হ'ল অপৰাধ আৰু অপৰাধীয়ে আজি বুজি উঠিলে যে অসম আজি তেওঁলোকৰ বাবে ৰম্যভূমি নহৰকাৰী চাকৰিয়ে হওক প্ৰতিটো দিশতে আমি আগুৱাই গলোঁ আজি মই গৌরবের সহ কব খুজু যে অহা এইখন চোদ্দে আমি আমি পঁচিশ হাজার ডেকা লড়া ছীক আমি সরকারি চাকৰিত নিযুক্তি করি আমি এক লাখ সরকারি চাকৰিত নিযুক্তির সংকল্প লোক ঘোষণা পাই ভাল পাইছো যে লাখ অরুণোদয় মহিলার স্থানত আৰু ছয় লাখ মহিল বাৰশ টকালৈকে আমি বৃদ্ধি কৰিম শ্ৰদ্ধা ৰাইজ আজি মাইক্ৰ ফাইনেন্সৰ লোনৰ ৰেহাইৰে আমি এঘাৰ লাখ আই মাতৃক সমাহিত কৰিবলৈ আমি প্ৰচেষ্টা হাতত লৈছোঁ মিছন বচুন্ধৰাৰ জৰিয়তে আঠ লাখ মানুহক আমি ভূমিৰ অধিকাৰ উভতাই দিছো আৰু এই বছৰৰ ভিতৰত অসমৰ ভূমিৰ অধিকাৰ উভতাই দিম সেই সংকল্পৰে আমি আগবাঢ়িছোঁ এই বছৰটোত অসমত ছয় হাজাৰ কিলোমিটাৰতকৈও অধিক ৰাস্তা বনোৱাৰ আমি পন লৈছোঁ এই বছৰটোকে আগৰ বছৰ আৰু এই বছৰত ধনকৈ কেঞ্চাৰ হস্পিটেলৰ নিৰ্মাণৰ কামত আমি আগবাঢ়িছোঁ অহা নৱেম্বৰ মাহত এইমছৰ কাম আমি আৰম্ভ কৰিম গুৱাহাটী উত্তৰ গুৱাহাটীৰ দলং দুই হাজাৰ তেইছত সমাপন হ'ব মাজুলীত দলং দুখনকৈ দলং গুৱাহাটী শুৱালকুছিৰ মাজত দলং কাজিৰঙাত এলিভেটেড কৰিডৰৰ দৰে বিশাল প্ৰকল্প আজি আমি অসমৰ বাবে অনুমোদন কৰিব পাৰিছোঁ মাত্ৰ এটা বছৰৰ ভিতৰত শ্ৰদ্ধাৰ ৰাইজ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সবকা চাট সবকা বিকাশ সবকা বিশ্বাস আৰু সবকা প্ৰয়াস নীতিৰে আমি আজি মিনিমাম গভৰ্ণমেণ্ট আৰু মেক্সিমাম গভৰ্ণেঞ্চৰ কামত আমি আগবাঢ়িছোঁ আজি প্ৰত্যেকটো সেৱা ডিজিটেল কৰাৰ বাবে চেষ্টা কৰা হৈছে বচুন্ধৰাই হওক গাড়ী লাৰ্ণাৰ লাইচেঞ্চে হওক এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যনেই হওক প্ৰতিটো দিশতে ডিজিটেল সেৱা ৰূপায়ণেৰে আমি চৰকাৰ আৰু জনসাধাৰণৰ মাজত থকা সম্পূৰ্ণ যি বাট আছিল যি দূৰত্ব আছিল আজি সেই দূৰত্বক আমি নোহোৱা কৰিব পাৰিছোঁ শ্ৰদ্ধা ৰাইজ মই দুটা কথা আপোনালোকক ক'ব খুজিছোঁ যোৱা এটা বছৰত আমি যেনেকৈ খিলঞ্জীয়াৰ স্বাৰ্থ সুৰক্ষিত কৰিছিলোঁ আমি যেনেকৈ গৰু খুটিতে হওক লাম্ডিঙতে হওক প্ৰবল আত্মবিশ্বাসৰ পৰিচয় দিছিলোঁ তেনেকৈ অনাগত দিনতো আমি অসমৰ ৰাইজৰ অধিকাৰ সুৰক্ষিত কৰিবলৈ আমি কাম কৰি যাম শ্ৰদ্ধা ৰাইজ উন্নয়নৰ গংগা অসমৰ বুকুলে আমি নমাই আনিম অসমক ভাৰতৰ সৰ্বশ্ৰেষ্ঠ পাঁচখন ৰাজ্যৰ ভিতৰত এখন হিচাপে আমি নিৰ্মাণ কৰিম এই বজ্ৰ কঠোৰ সংকল্পেৰে আমি আগবাঢ়িব খুজিছো আমি বিশ্বাস কৰো কামেই ধৰ্ম কামেই জীৱন কামেই কবিতা শিল্প কলা কামেই বিহু নে জীৱন জেউতি ৰসৰূপ গুণ শূন্য খোলা কামৰ ফিৰিঙটিত যিটো জ্বলে আলোক শিখাৰ ঢৌ জাতিষ্কাৰ হৈ তাতে জম্মে ডাঙৰীয়াই কৈ যোৱাৰ দৰে কামৰ মাজেৰে অসমখনক এখন বৈভৱশালী ৰাজ্য হিচাপ যোৱা দুদিন ধৰি আমাৰ লগত থাকি এই চৰকাৰৰ কাম কাজৰ পৰ্যালোচনা আৰু অনাগত দিনত আগবাঢ়ি যাবলৈ আমাক প্ৰেৰণা দিছে ভাৰতীয় জনতা পাৰ্টীৰ লৈ আহিছে এই সভাত অসম গণ পৰিষদ আৰু ইউ পি পি এলৰ মিত্ৰগোষ্ঠীৰ সকলো কাৰ্যকৰ্তা উপস্থিত আছে আমি অসমৰ জনসাধাৰণক বিশ্বাস দিব খোজো আমি অসমৰ প্ৰতিটো পল অসমৰ ৰাইজৰ বাবে উৎসৰ্গিত হ'ব আৰু অসমৰ ৰাইজৰ বাবে আমি কাম কৰিম গীত নায়া গাতাহু গীত নায়া গাতাহু ফুটে হুয়ে তাৰোছে ফুটে বসন্তী চৰ पत्थर की गीत नया गाता हूं गीत नया गाता हूं टूटे हुए सपने की सुने कौन सी इसकी अंतर के सिरा बैठा पलकों में ठिटकी हर नहीं मांगूंगा रार नहीं मानूंगा कालो के कपाल पर लिखता मिटता हो गीत नया गाता हो गीत नया गाता हो अटल बिहारी वाजपेयी डांगरिया कोई जुआ डरे पड़ा ভাৰতবৰ্ষৰ গৌৰৱ গাথা নিৰ্মাণ কৰা অসমত ভাৰতৰ ভিতৰতে এখন সৰ্বশ্ৰেষ্ঠ ৰাজ্য নিৰ্মাণ কৰাৰ সংকল্পেৰে সকলোৱে অমিত শ্বাহ ডাঙৰীয়াৰ বক্তব্য শুনিব তেখেতৰ মাৰ্গদৰ্শনে আমাক প্ৰেৰণা যোগাব আজি ভাৰতবৰ্ষ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ যি উপস্থিত চত্তুৰ হওক राम मंदिर का निर्माण हो भारत में भारत का सभ्यता संस्कृति का उत्थान का बाद हो अमित शाह जी ने आज देश को निरंतर सेवा क्यों करता है और आसाम के लिए वो हमेशा खड़ा होता है मैं वो इस आज हमारा वर्षा कांति का ये स्थान में मैं अमित शाह जी को अपना निरंतर मार्गदर्शन के लिए बहुत बहुत श्रद्धा निवेदन कर रहा हूँ धन्यवाद देता हूँ मेरा विजय हुए मैं मेरा वाणी का विराम देता हूँ मेरा साथ बोलिए भारत माता के एकदम रास्ता लेके भारत माता के भारत माता के बरसुण खुन दिव खुने हमारे घर मना न অমিত শাহরিষ্ঠ ভারত নির্মাণ করিম সেই প্রতিশ্রুতি আমি উভতি যাম বহুত বহুত ধন্যবাদ